ৰাতিপুৱা কিন্তু দুপৰীয়া সন্ধিয়া পৰাই পৰা আপোনালৈ ফোন কৰি ভাল নাই আপুনি কথা বতৰা পাতি থাকে অসম চুক্তি অসম চুক্তিৰ ফলত আমি কি পালোঁ আলফাই সশস্ত্ৰ সংগ্ৰাম আৰম্ভ কৰিছিল স্বাধীন অসম বিচাৰি এটা সময়ত মেপখন বৰ অসমৰ নিচিনাই আছিল লাহে লাহে তেওঁলোকে বুজি উঠিলে যে এই মুহূৰ্তত বৰ অসমখন সম্ভৱ নহয় কিন্তু এতিয়া তেওঁলোকে পৰিত্যাগ কৰিলে নমস্কাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ এই বিশেষ সাক্ষাৎকাৰ অনুষ্ঠানটিলৈ আপোনাক স্বাগতম আজি আমাৰ মাজত আছে নিউজ 18 অসম নৰ্থ ইষ্টৰ সম্পাদক পৰাগমণি আদিত্য স্বাগতম আপোনাক কাইলৈ শান্তি চুক্তি হ'বলৈ গৈ আছে কেন্দ্ৰীয় চৰকাৰৰ মাজত আলফা আলোচনাপন্থী আলফাৰ আমি কাহিনীবোৰ শুনিহে থাকোঁ সৰুৰ পৰা যি কি কাহিনীবোৰ শুনি আছোঁ কিন্তু আপুনি এই সংগ্ৰামখন একদম ওচৰৰ পৰা পাইছে যেতিয়া সংগ্ৰামখন হৈ আছিলে সক্ৰিয় সাংবাদিকতাত আপুনি লাগি আছিল কেনেকুৱা আছিল সংগ্ৰামখন মানে আলফাৰ এই দীঘলীয়া যাত্ৰা 1979 চনত 1979 7 এপ্ৰিল তাৰিখে আলফাৰ প্ৰতিষ্ঠা হোৱা বুলি কোৱা হয় যদিও সি এটা ডাঙৰ সংগঠনৰ ৰূপ পাবলৈ 3-4 বছৰমান পলম হৈছিল কাৰণ 83-84 চনমানৰ পিছতহে ই এটা ডাঙৰ সংগঠনৰ ৰূপ পালে আৰু তেতিয়াৰ পৰা এতিয়ালৈকে এই যাত্ৰা দুটা কথা হৈছে এটা কথা ক'ব লাগিব যে সাংঘাতিক ৰক্তক্ষয়ী এই সংগ্ৰাম সাংঘাতিকভাৱে এটা ৰক্তক্ষয়ী আজি আপোনাৰ হাজাৰ হাজাৰ মানুহ মৰিছে বহু আমাৰ ল'ৰা আত্মবলিদান দিছে আলফাৰ হাতত যথেষ্ট সংখ্যক লোক মৰিছে বৃহৎ সংখ্যক নিৰাপত্তা বাহিনীৰ লোক মৰিছে গতিকে এইখন এখন ৰক্তক্ষয়ী সংগ্ৰাম আৰু দ্বিতীয় গুৰুত্বপূৰ্ণ কথাটো হ'ল যে এই আলফাৰ যিটো মুভমেণ্ট আলফাৰ যিখন সংগ্ৰাম এই সংগ্ৰামখনৰ ফলত যথেষ্ট মানুহে অত্যাচাৰ সহ্য কৰিবলগীয়া হৈছে এটা অত্যাচাৰ হৈছে চৰকাৰী নিৰাপত্তা বাহিনীৰ পৰা সেনাবাহিনী অৰ্ধসামৰিক বাহিনী CPOs, চেণ্ট্ৰেল পুলিচ অৰ্গেনাইজেশ্যনছৰ যি অভিযান আছে আৰু তাৰ লগে লগে অসম আৰক্ষীৰ পৰা অসম আৰক্ষীৰ স্পেচিয়েল উইংছে কৰিছিল আৰু তাৰ উপৰিও আলফাৰ হাততো বহু লোক নিৰ্যাতনৰ সন্মুখীন হৈছে গতিকে এই দীঘলীয়া এই সংগ্ৰামখনৰ আজি এটা গুৰুত্বপূৰ্ণ দিন কাইলৈ ইয়াৰে এটা অংশৰ সৈতে এই সংগঠনটোৰ নাম আলফা মূল আলফা নামটো তেওঁলোকে ব্যৱহাৰ কৰে আৰু আলফা স্বাধীন সুধিবলগীয়া আছিল যে কাইলৈ হ'বলগীয়া শান্তি চুক্তিখনত ধৰক এটা পক্ষহে আছে আনটো পক্ষ কিন্তু নাই কেনেকুৱা ধৰণৰ শান্তি চুক্তি হ'ব এইখন এই হিষ্ট্ৰীটোত কিন্তু এটা প্ৰশ্ন আপুনি অতি গুৰুত্বপূৰ্ণ কথা কৈছে যে এটা পক্ষ নাই এটা পক্ষ থাকিলে কি হ'ব পাৰে আমি দুটা আপোনাক উদাহৰণ ক'ব পাৰোঁ এটা সময়ত আমি এটা কথা চাব যে নাগালেণ্ডত 75 চনত এখন চুক্তি হৈছে তাৰপাছত ৰাজীৱ গান্ধী আহিল আৰু এখন চুক্তি কৰিলে তাৰপাছত আকৌ আহি ফ্ৰেমৱৰ্ক এগ্ৰিমেণ্ট বুলি নৰেন্দ্ৰ মোদী চৰকাৰ আহি বা এই সময়ছোৱাত এখন প্ৰক্ৰিয়াটো আগবঢ়ালে কিন্তু তাৰ আগতো এছ জি দেৱগৌড়া যেতিয়া প্ৰধানমন্ত্ৰী আছিল তেতিয়া আগবঢ়ালে বিভিন্ন সময়ত চুক্তি হৈ হৈ আহি আছে কিন্তু তাত সন্ত্ৰাসবাদ বা উগ্ৰবাদ বা বিপ্লৱ যিয়ে নকওক আপুনি সেইটো কি হৈ যোৱা নাই সেইটো চলি আছে আমাৰ যদি বড়োলেণ্ডত চাওক বড়োলেণ্ডত আমি প্ৰথমতে দেখিছোঁ হিতেশ শইকীয়াৰ দিনত বি এ চি চুক্তি বড়ো অট'নমাস কাউঞ্চিল চুক্তি এখন কৰিলে তেওঁলোকৰ লগত তাৰপাছত আমি দেখিলোঁ পুনৰ এবাৰ এন ডি এ পিৰ লগত চুক্তি কৰিলে কাৰ্বি আংলঙত আটাইতকৈ বিপদজনক কাৰ্বি আংলঙত আমি তিনিখন চুক্তি দেখিছোঁ এখন চুক্তি হ'ল আন এটা সংগঠন হ'ল সেইখন চুক্তি হ'ল আন এটা সংগঠন হ'ল তৃতীয়খন চুক্তি হ'ল এতিয়া চতুৰ্থ এটা অৰ্গেনাইজেশ্যনে তাত কাম কৰি আছে গতিকে ইয়াৰ মীমাংসা কিমান ওলায় কাইলৈ দিনটো এইটো কাৰণে গুৰুত্বপূৰ্ণ কথা যে ইয়াৰ মীমাংসা ওলাব লাগিব আৰু দ্বিতীয় কথা চুক্তিখনৰ ফলাফল এনেকুৱা হ'ব লাগিব যাতে সশস্ত্ৰ সংগ্ৰাম কৰি থকা পৰেশ বৰুৱা বা তেওঁলোকৰ সংগঠনৰ সদস্যসকলেও কাইলৈ আলোচনালৈ আহিবলৈ আগ্ৰহ প্ৰকাশ কৰে অৰ্থাৎ অসমীয়া মানুহৰ কল্যাণৰ বাবে যদি কাইলৈ চুক্তিখনত কিবা থাকে নিশ্চিতভাৱে ই সাংঘাতিক ইতিবাচক প্ৰভাৱ পেলাব মোদী চৰকাৰৰ বাবেও এটা গুৰুত্বপূৰ্ণ কথা হ'ব আৰু অসম উত্তৰ পূৰ্বাঞ্চলৰ বাবে লোকসকলে বিচাৰি আছিল চৰকাৰখনৰ পৰা এই দীঘলীয়া সমস্যাৰ সমাধান গতিকে কাইলৈ দিনটো অত্যন্ত উত্তৰ পূৰ্বাঞ্চল অসমৰ সমগ্ৰ এই দীঘলীয়া বিপ্লৱৰ ইতিহাস 1944 চনৰ পৰা আমাৰ দেশে স্বাধীনতা লাভ কৰাৰ এবছৰ আগৰ পৰা আমাৰ এই সশস্ত্ৰ বিদ্ৰোহ নগা বিদ্ৰোহীসকলে আৰম্ভ কৰিছিল গতিকে এই দীঘলীয়া সময়ছোৱাত যি আমাৰ এক ৰক্তক্ষয়ী সংগ্ৰাম হৈছে তাৰ পৰিণতিত এটা ভাল ফলাফল ওলাব লাগিব আৰু এই ফলাফলটোৰ ওপৰত আমাৰ এলেকাটোৰ ভৱিষ্যত নিৰ্ভৰ কৰিছে সেইটোৱেই মই মোৰ মনত এটা প্ৰশ্ন আছে এই শান্তি চুক্তিখনত মই কি পাম মানে মোৰ নতুন প্ৰজন্মই কি পাব শান্তি চুক্তিখনত কি কি থকাৰ সম্ভাৱনা আছে মানে চুক্তি যদি আমি আচলতে চুক্তি বুলি ক'লে আমি যদি এটা চাওঁ যে মডেল এটা অসম চুক্তি অসম চুক্তিৰ ফলত আমি কি পালোঁ অসম চুক্তি দুই ধৰণৰ কথা আছিল এটা আছিল অসমীয়া খিলঞ্জীয়া লোকসকলৰ সুৰক্ষাৰ কথা যিটো আজিলৈকে কোনো ধৰণৰ উত্তৰ নোলাল খিলঞ্জীয়া সংজ্ঞাই নিৰ্ধাৰণ নহ'ল দ্বিতীয় কথাটো আছিল যে আন্তঃগাঁথনিগত যে আমাক কেন্দ্ৰীয় বিশ্ববিদ্যালয় লাগে তেল শোধনাগাৰ লাগে দলং লাগে শংকৰদেৱ কলাক্ষেত্ৰ এনেধৰণে কিছু বস্তু আমাৰ অলপ অলপকৈ কামবোৰ আগবাঢ়িল কিন্তু মূল কথাটো ক'ৰবাত থাকি গ'ল আলফাই সশস্ত্ৰ সংগ্ৰাম আৰম্ভ কৰিছিল স্বাধীন অসম বিচাৰি
এটা সময়ত মেপখন বৰ অসমৰ নিচিনাই আছিল, লাহে লাহে তেওঁলোকে বুজি উঠিলে যে এই মুহূৰ্তত বৰ অসমখন সম্ভৱ নহয়, কিন্তু এতিয়া তেওঁলোকে পৰিত্যাগ কৰিলে। আজি এই আলফাৰ সভাপতি অৰবিন্দ ৰাজখোৱা বা অনুপ চেতিয়া সাধাৰণ সম্পাদক, তেওঁলোকে স্বাধীন অসমৰ দাবীত পৰিত্যাগটো কৰিছেই, পৃথকভাৱে বিচ্ছিন্নতাবাদৰ পৰা আঁতৰি আহি তেওঁলোকে আন কিছু বিচাৰিছে। কিন্তু মূল কথা হ'ব যে আপুনি কি পাব বা মই কি পাম, আমি কি পাম তাতকৈ ধৰক কথাটো এনেধৰণে আমি বিচাৰিব পাৰোঁ যে কিছুমান কথা হয় যে কাইলৈ যদি অসমত এটা ডাঙৰ উদ্যোগিক বাতাৱৰণৰ সৃষ্টি হয়, কাইলৈ যদি আমি খুব ডাঙৰ এটা আন্তঃগাঁথনি পাওঁ, কাইলৈ যদি আমি চৰকাৰে ইয়াত এটা বিশাল পৰিমাণৰ উন্নয়নত ধন বিনিয়োগ কৰে, সিও আমাক উপকাৰ দিব। আমি এই মুহূৰ্তত বিচাৰিছোঁ যে আমাৰ এলেকাটোৰ কাৰণে প্ৰথম কথা হ'ল যে এই ল'ৰা আজি আমি প্ৰায় প্ৰতিদিনে আলফালে ল'ৰা গৈছে, স্বাধীনলৈ আমি খবৰবোৰ পাই থাকোঁ, দি থাকোঁ, গতিকে সেইটো যদি বন্ধ হ'ব লাগে তেনেহ'লে ভাবিব লাগে যে আমাৰ অসন্তুষ্টি দূৰ হ'ল। আৰু আমাৰ অসন্তুষ্টি ক'ত? অসমীয়া মানুহখিনিয়ে নিজৰ পৰিচয়টো বৰ্তাই ৰাখিব বিচাৰিছে, আমি অসমীয়া মানুহ অসমীয়া মানুহ হৈ থাকিব বিচাৰিছোঁ, আমি আমাৰ ভাষাটো কৈ থাকিব বিচাৰিছোঁ, আমি আমাৰ সংস্কৃতিখিনি জীয়াই ৰাখিব বিচাৰিছোঁ, আৰু জীয়াই ৰাখি আমি ভাল ভাৰতীয় হৈ থাকিব বিচাৰিছোঁ। গতিকে সেইখিনি যদি আমি কৰিবলৈ সুযোগটো চৰকাৰৰ পৰা পোৱা যেন অনুভৱ কৰোঁ বা আমাৰ ল'ৰাবোৰে অনুভৱ কৰে, তেনেহ'লে কাৰো কোনো ধৰণৰ আপত্তি থাকিব নোৱাৰে। কেৱল সেইটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ কথা। এই ক্ষেত্ৰত পৰেশ বৰাৰ প্ৰতিক্ৰিয়া কি হ'ব পাৰে বাৰু? চাওক, মই এই মুহূৰ্তত তেওঁ নিজৰ স্থিতিটো অটল আছে। পৰেশ বৰুৱাৰ ফোনতে হওক বা বিভিন্ন ধৰণে ইলেকট্ৰনিক মাধ্যমৰ জৰিয়তে হওক, মই কেইবাবাৰো কথা পাতিছোঁ বা ভালেমানবাৰ কথা পাতিছোঁ, সাক্ষাৎকাৰ ইত্যাদিও লৈছোঁ বা মোৰ যি লগত যি যোগাযোগ হৈছে বা মই প্ৰশ্নবোৰ কৰিছোঁ, তাৰ পৰা এটা কথা মনত ৰাখে, পৰেশ বৰুৱা এজন অতি একদম আপুনি যদি ক'ব পাৰে যে শক্তিশালী কঠোৰ মনৰ এজন সাহসী এজন ব্যক্তি। এতিয়া পৰেশ বৰুৱাই এই সৰু সৰু কথাবোৰক লৈ তেওঁ খুব বেছি বিচলিত নহয়। গতিকে কাইলৈ চুক্তি হ'ব, তাৰ ফলত কি হ'ব নহ'ব পাৰে পৰেশ বৰুৱাৰ এটা শুদ্ধ তেওঁৰ হাতত এটা তথ্য থাকিব। দ্বিতীয় কথা হ'ল যে পৰেশ বৰুৱা খুব ইনফৰ্মেটিভ, আপুনি বিশ্বাস নকৰিব, গুৱাহাটী মহানগৰীত কোন সাংবাদিক কোৱা কাৰ গাড়ীত উঠি কোন কাৰ ঘৰলৈ কোন নিশা গৈছিল পৰেশ বৰুৱাই প্ৰায় আমাক পিছদিনা ফোন কৰি কৈ দিব পাৰে। মই এটা তেওঁ এই পৰিস্থিতিটোত এটা কথা মনত ৰাখিব লাগিব যে তেওঁ এজন দক্ষতাত আছে, আমি ভাল পাওঁ বেয়া পাওঁ, তেওঁৰ এটা দক্ষতা আছে, অৰ্গেনাইজেশ্যন এটা চলাই আছে, ইমান দিনে ভাৰতৰ বৃহৎ নিৰাপত্তা বাহিনীয়ে তেওঁক ঢুকি পোৱা নাই। গতিকে সেই দক্ষতাৰ পৰা এটা কথা ক'ব পাৰি যে পৰেশ বৰুৱাই ৱেইট এণ্ড ৱাচ ফৰ্মুলা লৈছে, চাই আছে কাইলৈ কি চুক্তিখনত আহিব, তাৰপাছত তেওঁ ৰিয়েক্ট কৰিব। কিন্তু পৰেশ বৰুৱাই যদি চুক্তিখন বেয়া হ'ল সুযোগ ল'বলৈ চেষ্টা কৰিব। মই আপোনাৰ এটা লেখা পঢ়িছিলোঁ, তাতে আপুনি কৈছে এই এতিয়া যে ক'লে ইনফৰ্মেটিভ বুলি, বহুত এনেকুৱা বহুত কাহিনী শুনা যায় ন, মানে পৰেশ বৰুৱাৰ টেবুলত হেনো 200টামান ফোন আছে এনেকৈ বুলি বহুত কাহিনী শুনা যায়। ফোন বহুত নাই পৰেশ বৰুৱাই, চাগৈ আমাৰ প্ৰথমেই যিসকলে ইণ্টাৰনেট কলিং ব্যৱস্থাটো লৈছে, আমি এতিয়াহে আজি ফেচবুক কলিং কৰোঁ, হোৱাটছআপ কলিং কৰোঁ, তেওঁ যিটো সময়ত মানে ইণ্টাৰনেটৰ এতে বিকাশ হৈছিলে VoIP কলিংছৰ, সেই সুবিধা লোৱা তেওঁ প্ৰথম মানুহ আছিল। আৰু তেওঁ তেতিয়াই জানিছিল যে কেনেকৈ প্ৰক্সি ছেটআপ কৰি তেওঁ নিজৰ নম্বৰটো লুকাই বেলেগ এটা নম্বৰে কৰিব পাৰে, ইণ্টাৰনেশ্যনেল কলিংছ কৰিছিল পৰেশ বৰুৱাই। আমি এতিয়া আমি দেখিছোঁ যে আমি কিছু বিভিন্ন কাৰণত আমি যিবোৰ বাইপাছ ছিকিউৰিটি ছিষ্টেম বাইপাছ কৰিবৰ কাৰণে যি প্ৰযুক্তি ব্যৱহাৰ কৰোঁ, পৰেশ বৰুৱাই বহুদিনৰ পৰা ব্যৱহাৰ কৰি আছে। ফলত এনেকুৱা হৈছে, মোৰে অভিজ্ঞতা হৈছে যে এবাৰ পৰেশ বৰুৱাই মোলৈ ফোন কৰিলে, মই ফোনটো ধৰিলোঁ, কাট খাই গ'ল, বেলেগ এটা নাম্বাৰৰ পৰা ফোন কৰিছে, তৎক্ষণাত যিটো মানে কল ৰিটাৰ্ণ কল হৈছে সেইটো বেলেগ এটা নাম্বাৰ, সেইটো কাট খাই গৈছে, থাৰ্ড যিটো ফোন আহিছে সেইটো বেলেগ এটা নম্বৰৰ পৰা কৰিছে। তেওঁ ইমান ট্ৰিকি যে একেজন মানুহৰ লগত 3 মিনিটৰ ভিতৰতে তেওঁ 3 বাৰ কল কৰিবলগীয়া হৈছে, 3 বাৰে 3টা বেলেগ নম্বৰ, তাৰমানে তেওঁ নম্বৰ চিম সলোৱা নাই, হেণ্ডছেটটো সলোৱা নাই, কিন্তু তেওঁ কলবোৰ বেলেগ বেলেগ দেশৰ পৰা ৰুট কৰে, হয়তো কোনোবাদিনা আমেৰিকাৰ পৰা কৰে, জাৰ্মানীৰ পৰা কৰে, তেওঁক ট্ৰেচ কৰিব নোৱাৰে। আৰু সেইটো প্ৰযুক্তি তেওঁ এই বিষয়টোত অতি আগতীয়াকৈ তেওঁ প্ৰযুক্তিটো জানিছে আৰু সেই প্ৰযুক্তিটো তেওঁ পদে পদে নিজৰ জীৱনত ব্যৱহাৰ কৰে। ক'ব গ'লে বহুত চতুৰ সেনাধ্যক্ষ এগৰাকী নহয়, নহ'লে আজি চাওক ইমান দিন ধৰি তেওঁক বিচাৰি উলিয়াব পৰা নাই, সেইটোতো স্বীকাৰ কৰিব লাগিব। আৰু পৰেশ বৰুৱা তাতকৈ এটা ডাঙৰ ঘটনা, বিশ্বত ক'তোৱেই আমি যিমানবোৰ সংঘাত দেখিছোঁ, সামৰিক সংঘাত মিলিটেৰী কনফ্লিক্ট য'ত হৈছে, কেতিয়াও এই কথাটো মানে পোৱা নাযায় যে এই পক্ষৰ সেনাধ্যক্ষজনে সিপক্ষৰ সেনাধ্যক্ষজনৰ লগত ফোনত কথা পাতি থাকে। মই অজস্ৰ নিৰাপত্তা বিষয়াক চিনি পাওঁ, আৰ্মি অফিচাৰ চিনি পাওঁ, বহুত মই পুলিচ অফিচাৰ চিনি পাইছোঁ, যিবোৰ আমাৰ ইয়াত আমি এনকাউণ্টাৰ স্পেচিয়েলিষ্ট বুলি কওঁ, শ্বুটাৰ বুলি কওঁ, শ্বাৰ্প কিলাৰ বুলি কওঁ, তেনেকুৱা মানুহবোৰলৈ পৰেশ বৰুৱাই ৰাতিপুৱাই ফোন কৰে। মই এবাৰ আনকি পৰেশ বৰুৱাক এই কথাটো ফোন সুধিছিলোঁ, এবাৰ মই কি জানিবা জম্মু কাশ্মীৰৰ ফালে আছিলোঁ, জম্মু কাশ্মীৰত মই এজন সেনা বিষয়াক লগ পাবলগীয়া হ'ল, তেওঁ এজন বৰ শক্তিশালী সেনা বিষয়া, তেওঁ নৰ্থ ইষ্টত পোষ্টিং আছিল,
তো মোক লগ পালো প্রথমে মোক কৈছে যে বৰুৱা ডাঙৰীয়া আজি ৰাতিপুৱা ফোন কৰিছিল তাৰমানে তেওঁ তেনেকৈ ফোন কৰি সকলোৰ লগত যোগাযোগ থাকে তেওঁ যিমানখিনি আমাৰ ইয়াত জেনেৰেলছ আছে সিনিয়ৰ অফিচিয়েলছে কাম কৰিছে সকলোৰ লগত যোগাযোগ থাকে তেওঁ এটা সাংঘাতিক এটা চাৰিত্ৰিক বৈশিষ্ট্য সেইটো সাধাৰণতে দেখা নাযায় আপুনি কাইলৈ আলফা মাৰিবলৈ অভিযানত যাব ৰাতিপুৱা কিন্তু দুপৰীয়া সন্ধিয়া পৰাই পৰা আপোনালৈ ফোন কৰি ভাল নাই আপুনি কথা বতৰা পাতি থাকে যুক্তি তৰ্ক কৰি থাকে চৰ্চা কৰি থাকে সেই কামটো কৰি থাকে এইটো বহুত ইণ্টাৰেষ্টিং হয় কথাটো ইয়াৰ মাজতে আপোনাৰ এখন গ্ৰন্থ আছে আপোনাৰ ইমান দীঘলীয়া এটা সাংবাদিকতাৰ জীৱন আপুনি বহু সময় আপুনি আলফা আৰু বিদ্ৰোহী সংগঠনসকলৰ সংগঠনসমূহৰ বিষয়ে আপুনি বহুত অধ্যয়ন কৰিছে ৰিচাৰ্চ কৰিছে আপোনাৰ যিখন গ্ৰন্থ স্বাধীনতা সপোন আৰু দিঠক এতিয়া শান্তি চুক্তিয়ে এই গোটেই সংগ্ৰামৰ সপোন যি সপোন আছিলে আলফাৰ সেয়া দিঠকত পৰিণত কৰিবনে আৰু আপোনাৰ কিতাপখনত কি কি সংযোজন কৰা হৈছিল কিহৰ ওপৰত ভিত্তি কৰি আপুনি লিখিছিলে অলপ এই মুহূৰ্তটো চাওক এই মুহূৰ্তত স্বাধীনতা তেওঁলোকৰ দাবীতেই নাই গতিকেতো ইয়াত আৰু সেই দিশলৈ কথাটো যোৱা নাই ভাৰত চৰকাৰে সাৰ্বভৌমত্ব বিষয়টোৰ ওপৰত আলোচনা নকৰে সেই কথাটো স্পষ্টভাৱে কৈ দিছে তাৰ কাৰণে পৰেশ বৰুৱাৰ উদ্যোগত আমাৰ ডক্টৰ মামণি ৰেশম গোস্বামী ডক্টৰ ইন্দিৰা গোস্বামীৰ উদ্যোগত ডক্টৰ হীৰেণ গোহাঁইৰ উদ্যোগত বিভিন্ন সময়ত যিবোৰ শান্তি প্ৰক্ৰিয়া আগবাঢ়িছিল আনকি প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰপতি পৰ্যায়লৈকে কথাবোৰ গৈছিলে কিন্তু এই সাৰ্বভৌমত্ব বিষয়টোক লৈ বাৰে বাৰে পৰেশ বৰুৱাৰ লগত আলোচনা লানি আগবঢ়া নাই এতিয়া সেইটো আঁতৰত ৰাখিছে আৰু দ্বিতীয় গুৰুত্বপূৰ্ণ কথা হ'ব পাৰে যে দীঘলীয়া সংগ্ৰাম আমাৰ কেতিয়াবা এটা হয় মই যেতিয়া আমি যেতিয়া পঢ়া শুনা কৰিব পৰা হ'লোঁ যেতিয়া আমি স্কুলৰ ওপৰৰ ক্লাছ পাইছোঁ বা কলেজৰ পাইছোঁগৈ পঢ়িবলৈ বিচাৰিলে এটা কথা চোৱা যে এতিয়া অসম আন্দোলনৰ বিষয়ে সেই সময়ছোৱাত মই আচৰিত হ'লোঁ অসম আন্দোলনৰ বিষয়ে মোৰ জনাৰ আগ্ৰহ আছিল মোৰ দেউতাহঁতে অসম আন্দোলন কৰিছিল আমি যথেষ্ট চাফাৰ কৰিছোঁ অসম আন্দোলনৰ কাৰণে আমাৰ পৰিয়ালটোৱে গতিকে জনাৰ আগ্ৰহ আছিলে কিন্তু কোনো তথ্য নাই প্ৰফুল্ল মহন্তৰ ভাতৃ এজন আছিল তেখেতে এখন ছবছৰীয়া অসম আন্দোলনৰ এখন ফটো সম্বলিত গ্ৰন্থ লিখাৰ বাহিৰে খুব সাংঘাতিক আমাৰ এজন সঞ্জয় হাজৰিকা জ্যেষ্ঠ সাংবাদিক তেখেতৰ এখন গ্ৰন্থৰ বাহিৰে তেনেকৈ খুব বেছি গ্ৰন্থ নাছিল এতিয়া কিন্তু ওলাল আলফাৰ সংগ্ৰামৰ বিষয়ে এটা সময়ত মানে তেনেধৰণৰ গ্ৰন্থ নাছিলে মই যেতিয়া সাংবাদিকতা আৰম্ভ কৰিব বিচাৰিলোঁ তেতিয়া আমাক ৰেফাৰেঞ্চ লাগে আৰু প্ৰিণ্ট আমাক ৰিটেন ৰেফাৰেঞ্চ লাগে যিটো আমি কৰিব পাৰোঁ তেতিয়া মই চালোঁ কনকসেন ডেকা ডাঙৰীয়া এখন গ্ৰন্থ লিখিছে এটা নিৰ্দিষ্ট সময়লৈকে এটা নিৰ্দিষ্ট দৃষ্টিভংগীৰে ৰিপুঞ্জয় গগৈ ডাঙৰীয়ে এখন গ্ৰন্থ ৰচনা কৰিছে এটা দৃষ্টিভংগীৰে এটা নিৰ্দিষ্ট সময়লৈকে কিন্তু যদি চাই যে আলফা ইমান তাৰিখে গঠন হ'ল আৰু আজিৰ তাৰিখলৈকে আলফাইনো কি কি কৰিলে কোন কোননো নেতৃত্বত আছিল কেনেকৈনো কমিটিবোৰ গঠন কৰিলে কি ধৰণেনো তেওঁলোকৰ নেতৃত্ব নিৰ্বাচন হয় তেওঁলোকৰ সংবিধানখনতনো কি আছে আৰু তেওঁলোকে কোনবোৰ ডাঙৰ ঘটনা কৰিলে কোনবোৰ ভুল নিচিনা হ'ল কোনবোৰ শুদ্ধ নিচিনা হ'ল এই কথাবোৰ একত্ৰে ক'তো ক্ৰনলজিকেলি সন্নিৱিষ্ট হোৱা নাছিল মই চেষ্টা কৰিছিলোঁ যে জাৰ্ণেলিষ্টৰ কাৰণে সাংবাদিকৰ কাৰণে এক ৰেডি ৰেফাৰেঞ্চ লাগে তে আমাৰ হাতত থাকোঁতে যাতে দৰকাৰী ইনফৰমেশ্যনখিনি পায় যে 90 চনত আলফাই কি কৰিছিল কিডনেপ কেতিয়া কৰিছিল মই মানে চাব বিচাৰিছোঁ যে মোৰ কিতাপখনত পাত লুটিয়ালে অন্ততঃ দুটা শাৰী পোৱা যায় যে 90 চনত ইমান তাৰিখে আমুকক কিডনেপ কৰিছিল ইমান তাৰিখক এনেকৈ কিডনেপ কৰিছিল গতিকে মূলতঃ মই কিতাপখন জাৰ্ণেলিষ্টিক মোৰ যিখিনি ৰেফাৰেঞ্চ মই গোটাইছিলোঁ মই এতিয়াও যথেষ্ট ৰাখিছোঁ মই এতিয়াও ৰিচাৰ্চ স্কলাৰসকলক কওঁ যে মোৰ হাতত কিছু ক'বলৈ গ'লে যোৱা 20 বছৰ আলফাৰ প্ৰতিটো প্ৰেছ ৰিলিজ মোৰ হাতত আছে আলফাৰ প্ৰায় প্ৰতিটো বিবৃতি মোৰ হাতত আছে আলফাৰ বহু হেণ্ডআউট মোৰ হাতত আছে স্বাধীনতা আলফাৰ মুখপাত্ৰ তাৰ বহু কবি মোৰ হাতত আছে আনকি মোৰ হাতত কেইটামান অতি পুৰণা সাধাৰণতে মানুহে গম নোপোৱা কেইটামান আৰ্টিকল আছে পৰেশ বৰুৱাই অৰবিন্দ ৰাজখোৱাৰ বিষয়ে এটা দীঘলীয়া আৰ্টিকল লিখিছে পৰেশ বৰুৱাই নিজে লিখিছে যথেষ্ট দীঘল মানে এখন কিতাপত এটা চেপ্টাৰ হ'ব অৰবিন্দ ৰাজখোৱাই অনুপ চেতিয়া জেৰাই গাঁও আৰু পৰেশ বৰুৱাক লগ পোৱালৈকে এটা দীঘলীয়া আৰ্টিকল লিখিছে তেনেকৈ এজন ভূটান অপাৰেশ্যনৰ বিষয়ে আলফাৰ ভূটান অপাৰেশ্যনত থকা এজন কামাণ্ডাৰে এটা দীঘলীয়া আৰ্টিকল লিখিছে সেইবোৰ খুব সাংঘাতিক চৰ্চা হোৱা নাই তেওঁলোকে তেওঁলোকৰ মেগাজিনবোৰত কৰিছিল কালেকশ্যন এইবোৰ বাহিৰত নাই মই কিছু বস্তু গোটাই থৈছোঁ ভাবিছিলোঁ এখন কিতাপ লিখিম এতিয়া বিভিন্ন কাৰণত লিখা হোৱা নাই কিন্তু মই ভাবোঁ যে কোনো ৰিচাৰ্চ স্কলাৰে যদি কাইলৈ সেইবোৰ ডকুমেণ্ট লৈ কিবা কাম কৰিব বিচাৰে মই কাৰোবাক আচলতে দিবলৈও বিচাৰি আছোঁ কোনোবাই যদি মোৰ পৰা লৈ যায় মোৰ হাতত যথেষ্ট সংখ্যক ফটো আছে মানে আজিৰ তাৰিখত আলফাৰ এটা সাংঘাতিক এটা ফটো মানে হেৰি এটা ভাণ্ডাৰ এটা মোৰ হাতত আছে মই বহুত বহুত বিভিন্ন দিনৰ পৰা তেওঁলোকৰ ফটো লৈ ফুৰিছোঁ কোনোবাই যদি অধ্যয়ন কৰিব বিচাৰে নতুন স্বামী হওক বা এই বিষয়ে যদি কোনোবাই অধ্যয়ন কৰিব পাৰে এই কিতাপখন বহুত বেছি সুবিধা হ'ব মানে হ'ব আৰু ৰেফাৰেঞ্চখিনিও মই কোনো এজন ৰিচাৰ্চ বা লিখিবলৈ বিচৰা মানুহক দি দিব পাৰিলে মই ভাল পাম মই কাৰণ মই পৰ্যায়ক্ৰমে ল এণ্ড অৰ্ডাৰ মানে আৰু আমাৰ ইনচাৰ্জেঞ্চি উগ্ৰপন্থা আৰু আইন শৃংখলা সাংবাদিকতাৰ পৰা ক্ৰমাৎ মই ৰাজনৈতিক সাংবাদিকতালৈ গতি কৰিলোঁ গতিকে আজিৰ পৰা ধৰক ক'বলৈ গ'লে 20 বছৰ তাৰ আশে পাশে বা তাৰ আগে আগে মই
এটা মোৰ ট্ৰেঞ্জিশ্যন হৈছে যে মই ৰাজনৈতিক আৰু অন্যান্য বিষয়খিনিত কৰিম আৰু ইকনমিক এফেয়াৰ্ছৰ ওপৰত মই লিখা মেলা কৰিম। তাৰ পাছৰ পৰা মোৰ সেই বিষয়টোত কিছু দক্ষতাও কমি আহিছে, খবৰো কমকৈ ৰাখিছোঁ, এনেকুৱা ধৰণৰ ঘটনা হৈছে, গতিকে তাৰ পৰা মই অকণ বেছি নহৈছোঁ। কিন্তু মই ভাবোঁ যে ভালেই হওক বেয়াই হওক ডকুমেণ্টটো থাকিব লাগে। অসম আন্দোলনটো ভাল হওক বেয়া হওক, আজি অসম আন্দোলনৰ সময়ত বিভিন্ন ঘটনা হৈছে, মই নিজে চাইছোঁ বা যথেষ্ট মই কিতাপ পত্ৰ পঢ়িছোঁ, তাৰ ৰেফাৰেঞ্চ পাবলৈ নাই, ৰেফাৰেঞ্চটো পাবলৈ নাই। কাইলৈ যদি আপুনি এজন এগৰাকী সাংবাদিক হিচাপে আপুনি এটা ৰেফাৰেঞ্চ বিচাৰে, কোনোবা এজন গৱেষক ছাত্ৰ মোলৈ কেতিয়াবা ফোন আহে যে মই পি এইচ ডি কৰিছোঁ মোক এইখিনি লাগে, বা মই মাষ্টাৰ্ছ কৰি আছোঁ মোক এইখিনি লাগে, মোৰ পৰা নিবলৈ আহে। আনকি মই এনেকুৱাও পাইছোঁ অসমত কৰ্মৰত কেইবাজনো এতিয়াৰ ডেপুটি কমিশ্যনাৰ বা তাৰ ওপৰৰ এছ পি বা তাৰ ওপৰৰ ৰেঞ্জৰ অফিচাৰ্ছে যেতিয়া তেওঁলোকে একাডেমিত ভৰ্তি হৈছে ইউ পি এছ চি কমপ্লিট কৰাৰ পাছত তেওঁলোকৰ কেইবাজনেও আলফা সম্পৰ্কত প্ৰজেক্ট কৰিছে আৰু মোৰ পৰা ৰেফাৰেঞ্চ লৈছে, মোৰ পৰা কিতাপ ইনফৰমেশ্যনছ বা মোৰ কিতাপখনৰ কপি নাই, জেৰক্স কপি ইত্যাদি লৈ গৈছে, গতিকে কৰিছে। কিন্তু মই ভাবোঁ যে এতিয়া কম্প'জিট কেইবাখনো এতিয়া কিন্তু এটা কাৰণে ভাল হ'ল, আমাৰ কেইবাজনো জ্যেষ্ঠ সাংবাদিকে কেইবাখনো তথ্যভিত্তিক গ্ৰন্থ ৰচনা কৰিলে আৰু তাত যথেষ্ট মূল্যৱান তথ্য আছে, আমাৰ ভালেকেইজন জ্যেষ্ঠ সাংবাদিকে ৰচনা কৰিলে। কিন্তু মই ভাবোঁ যে এটা ক্ৰনলজিও আমাক লাগে, কাইলৈ আমাক যদি এটা ৰেডি ৰেফাৰেঞ্চ লাগে যিকোনো কাৰণে, কাৰণ যদি আপোনাৰ যদি মনত পৰে যে এই ঘটনাটো বা কোনোবাই যদি ক'লে এই ঘটনাটো আপুনি ঘটনাটোৰ বিষয়ে জানিব বিচাৰিলে, সেই ঘটনাটো ডাঙৰ ঘটনাবোৰৰ এটা টোকা থাকিব লাগে, সেই বস্তুটো বৰ দৰকাৰ। এতিয়া মোক এটা কথা বহুত জানিব মন গৈছে, মানে আমি শুনি থাকোঁ, সৰু থাকোঁতে ইমান মনত নাই, কিন্তু আপোনালোকেতো এই বন্দুক ৰকেট লঞ্চাৰ লোৱা কেডাৰ আলফা কেডাৰ এনেকৈ পাইছে ন ওচৰৰ পৰা? মই খুব দুটামান ডাঙৰ ইঞ্চিডেণ্ট কভাৰ কৰিছোঁ, তাৰ ভিতৰত এটা কভাৰ কৰিছোঁ এটা এনকাউণ্টাৰ য'ত নগাঁৱত আৰক্ষীৰ এটা বৃহৎ দলৰ সৈতে আলফাৰ এটা বৃহৎ দলৰ এনকাউণ্টাৰ হৈছিল নগাঁৱৰ চলচলি ওচৰে পাঁজৰে এটা এলেকা। তাত মই আমি প্ৰথমবাৰৰ বাবে দেখিছোঁ এটা ৰকেট লঞ্চাৰ আৰ পি জি কিমান পাৱাৰফুল হ'ব পাৰে, মানে নাৰিকল গছত লাগি নাৰিকল গছজোপা ভাঙি গৈছে। মই তাৰ আগতে সেই এবাৰ বাংলাদেশত কনফ্লিক্টৰ সময়ত 23 বি এছ এফৰ জোৱান ঢুকাইছিল, তেতিয়া মই দেখিছিলোঁ 60 mm মৰ্টাৰৰ পাৱাৰ। পিছত মই দেখিছোঁ 60 mm মৰ্টাৰ পাৱাৰ ফায়াৰ কৰাৰ ক্ষণিক সময়ৰ পিছতে জুই আঙা জুই জ্বলি থাকোঁতে অঙঠা হৈ থাকোঁতেই মই পাইছোঁ জ্বলি চাৰখাৰ হৈ যায় একদম শক্তিশালী। মই ভালেকেইজন কেডাৰক চিনি পাওঁ, ভালেকেইজন কেডাৰক মই লগ পাইছোঁ, ভালেকেইটা কেম্পলৈ মই গৈছোঁ বিভিন্ন স্থানত, আৰু চাইনা ফুকন মোৰ কলেজৰ মোতকৈ চিনিয়ৰ, কিন্তু মোৰ বন্ধু ভাবাপন্ন। আচলতে মোৰ কিতাপখন মই কবিৰঞ্জন শইকীয়াৰ নামতেই উৎসৰ্গা কৰিছোঁ, তেওঁ আলফাৰ প্ৰচাৰৰ গুৰু দায়িত্বত আছিল, তেওঁ এজন কেন্দ্ৰীয় প্ৰচাৰ সমিতিৰ এটা গুৰুত্ব দায়িত্বত আছিল, যি নিহত হ'ল অভিযানত তেওঁক হত্যা কৰিলে। গতিকে এই সময়ছোৱাত মই বিভিন্ন ধৰণৰ জিলা পৰ্যায়ৰ কেডাৰ্ছৰ পৰা আঞ্চলিক পৰ্যায়ৰ কেডাৰ্ছৰ পৰা ছিনিয়ৰ লিডাৰ্ছলৈকে পাইছোঁ, আৰু এওঁলোকৰ অস্ত্ৰ শস্ত্ৰ খুব সাংঘাতিক আভূতজনক ষ্টৰি আছে, যে কিছুমান অস্ত্ৰ শস্ত্ৰ আলফাই সাংঘাতিক ব্যৱহাৰ কৰিছে। এটা সময়ত আপুনি এতিয়াও শুনিছে যে এতিয়া আমি ইউক্ৰেইন যুদ্ধ বা অন্যান্য সময়ত বিৰাট চৰ্চাত আহে নৰ্থ আটলাণ্টিক ট্ৰিটি অৰ্গেনাইজেশ্যন নেটো, নেটোৱে তেওঁলোকৰ বন্ধুভাৱাপন্ন দেশসমূহত মানে যিখিনি ৱেপনছ প্ৰস্তুত কৰে সেইবোৰ নেটো ৱেপনছ বুলি কয়। এতিয়া এটা গ্ৰেনেড আছে যিটো নেটো গ্ৰেনেড, মই বহুত বছৰ আগতে দেখিছিলোঁ যে আলফাই নেটো গ্ৰেনেড ইউজ কৰিছে, এইবোৰ কোনো চেনেলেৰে আহে। আলফাই যিবোৰ AK-47, AK-56 ব্যৱহাৰ কৰিছে সেইবোৰ বহুত যদি আপুনি ট্ৰেক কৰে তেনেহ'লে কোনোবা দেশৰ ডাঙৰ দেশৰ, সৰু সৰু দেশ নহয়, ডাঙৰ দেশৰ আৰ্মিৰ ৰিটায়াৰ্ড প্ৰডাক্ট, বহুত আচৰিত কথা নহয়, মানে কোনো এখন দেশে পাঁচ বছৰহে মাত্ৰ 56 বা 57 ইউজ কৰে, বা AK-81 তেওঁলোকে ইউজ কৰিছিল, ড্ৰাম মেগাজিন থকা, 200 গুলি থকা, সেইবোৰ মই কেইবাটাও অপাৰেশ্যনছত তেওঁলোকে ব্যৱহাৰ কৰিছে, মই তেনেকুৱা ইভেণ্ট কাভাৰ কৰিছোঁ ঘটনা। গতিকে সেইবোৰ এখন দেশৰ সেনাবাহিনীয়ে ৰিটায়াৰ কৰা, ব্যৱহাৰ কৰি ব্যৱহাৰ বন্ধ কৰা অস্ত্ৰ শস্ত্ৰ, তেনেকুৱা অস্ত্ৰ শস্ত্ৰ আহিছে। গতিকে অস্ত্ৰ শস্ত্ৰৰ যদি আপুনি ট্ৰেক কৰে, বা বাংলাদেশত কক্সবজাৰ যিটো হিউজ কনচাইনমেণ্ট, এটা বিশাল ভাণ্ডাৰ ধৰা পৰিছিল, বৃহৎ পৰিমাণৰ বিস্ফোৰক ধৰা পৰিছে, আৰু অসমৰ ইতিহাসত এটা কথা মনত ৰাখিব, কিমান অস্ত্ৰ উদ্ধাৰ হৈছে অসমত, কিন্তু 20-25 হাজাৰ মাৰণাস্ত্ৰ উদ্ধাৰ হৈছে। এই এইখিনিতে ক'ব বিচাৰিছোঁ, এই গুপ্ত হত্যাৰ যিটো ইতিহাস ভাৰতত, এতিয়া শুনিলেও শিহৰিত হৈ উঠা যায়, মানে ইমান ভয়ংকৰ এটা অপাৰেশ্যন চৰকাৰৰ পৰোক্ষ বা প্ৰত্যক্ষ পৃষ্ঠপোষকতাতে হৈছিলে, কেনেকুৱা কাহিনীটো কওকচোন অলপ, গোটেই অপাৰেশ্যনটোৰ বিষয়ে অলপ কওকচোন। গুপ্ত হত্যাটো এতিয়াও হাতৰ হৈ আছিল, গুপ্ত হত্যা সন্দৰ্ভত কেইবাখনো
মীৰা শৰ্মা আয়োগৰ পৰা খগেন্দ্ৰনাথ শইকীয়া আয়োগলৈকে কেইবাখনো আয়োগ হৈছে, জাষ্টিচ মণিচেনা সিং আয়োগ হৈছে, আমি আয়োগবোৰৰ শুনানিৰ সময়ত গৈছোঁ, আয়োগবোৰৰ ৰিপৰ্টবোৰ যিকেইজনে দিলে কেইবাজনক সম্পূৰ্ণ নকৰিলে, তাৰপিছত যিকেইটা ৰিপৰ্ট দিলে ৰিপৰ্টবোৰ আমি চাইছোঁ, আৰু তেওঁলোকৰ সাক্ষ্য গ্ৰহণৰ সময়ত মই কেইবাদিনো আছোঁ, যিমান সময়ত তেওঁলোকে সাক্ষাৎ গ্ৰহণ কৰিছে, জাষ্টিচ মণিচেনা সিঙৰ মই ভালে কেইবাৰ সাক্ষাৎকাৰ কৰিছোঁ, চাকিত হাছত যেতিয়া সাক্ষ্য গ্ৰহণ হৈ থাকে প্ৰায়ে আমি দিনটো তাতে বহি থাকোঁ। এই ঘটনাটোৰ ৱাদিহ স্পষ্টকৈ নোলাল, কিন্তু দুটা কথাই স্পষ্ট যে ক'ৰবাত নহয় ক'ৰবাত শাসকীয় পক্ষৰ মানে চৰকাৰৰ ক'ৰবাত নহয় ক'ৰবাত এপ্ৰুভেল থাকিব লাগিব। শাসকীয় পক্ষৰ এপ্ৰুভেল নথকাকৈ কোনো শক্তিয়ে এনেদৰে আলফাৰ আত্মীয়, কাৰণ আজি পৰেশ বৰুৱাৰ আত্মীয় বা আজি অৰবিন্দ ৰাজখোৱাৰ মিথিঙা দৈমাৰীৰ আত্মীয়, শশধৰ চৌধুৰীৰ আত্মীয় তেওঁলোকক হত্যা কৰিছে, আক্ৰমণ কৰিছে, বিভিন্ন পৰিয়াল মাৰি শেষ কৰি দিছে, মিথিঙা দৈমাৰীৰ পৰিয়ালটো, তেওঁৰ ধৰণীধৰ দাস ডাক্তৰ, তেওঁৰ পৰিয়ালটো সৰু শিশু ভাস্কৰ বাহিৰে বাকী সকলোকে হত্যা কৰিছে, গতিকে এনেধৰণৰ ঘটনা হৈছে। এটা কথা ধৰিব পাৰি যে গভৰ্ণমেণ্টৰ এপ্ৰুভেল লাগিব, দ্বিতীয় কথাটো হ'ল যে এইটো এটা হয়তো পলিচি হিচাপে কৰিব পাৰে, আৰু তৃতীয় কথাটো হ'ল যে সেই সময়ত কিন্তু এটাকে সময়তে সংঘাতটো বৰ তীব্ৰ আছিল আলফা আৰু চালফা বা আত্মসমৰ্পণকাৰী আলফাৰ লগত, তেওঁলোকৰ মাজতো সংঘাত আছিল, গতিকে প্ৰত্যক্ষ সংঘাতটো আত্মসমৰ্পণকাৰী আলফাৰ লগত আছিল, বেছিভাগ ঘটনাতে আত্মসমৰ্পণকাৰী আলফা জড়িত থকা বুলি এটা ধাৰণা কৰিব পাৰি বা বহুত এটা তথ্য প্ৰমাণ অভিযোগ ইত্যাদি আছে, কিন্তু তেওঁলোকে হত্যা কৰিলেও, তেওঁলোকে ঘটনাবোৰ কৰিলেও, তেওঁলোকে যে তেওঁলোকক যে কোনোবাই নিৰ্দেশ দিয়া নাই বা তেওঁলোকৰ কামটোত যে কাৰোবাৰ প্ৰভেল নাই এই কথাটো ক'ব নোৱাৰে। হয়তো প্ৰত্যক্ষভাৱে ভালেকেইটা হত্যাত বা কিছুমান হত্যা যিবোৰ আমি ৰিপৰ্টে পঢ়িছোঁ বা খগেন শইকীয়া আয়োগৰ প্ৰতিবেদনটো যিবোৰ ইণ্ডিকেশ্যন দিয়া হৈছে, আমি এখন কেইবাজনো জ্যেষ্ঠ সাংবাদিক মিলি আমি ঘণ্টা এখনো সম্পাদনা কৰিছিলোঁ গুপ্ত হত্যা বুলি, পিছত সেইখনকে ইংৰাজীটো প্ৰকাশ পাইছে, তেনেকুৱা বিষয়ৰ ওপৰত জ্যেষ্ঠ সাংবাদিক মৃণাল দলুৱাই লিখিছে, গতিকে এই বিষয়টোত এটা কথা স্পষ্ট যে সংঘাতটো চালফা আৰু আলফাৰ হৈছিল, কিন্তু ক'ৰবাত নহয় ক'ৰবাত চৰকাৰী পক্ষৰ হয় অনুমোদন থাকিব লাগিব নহয় সমৰ্থন থাকিব লাগিব, নহ'লে এনেকৈ এই ঘটনাটো সম্ভৱ নহয়। আৰু দ্বিতীয় কথাটো হ'ল যে বিলম্ব হৈছে, আজি আপুনি চাওক পেটাৰ্ণটো বহুত আগতে আৰম্ভ হৈছে, মূল আমি যিটো সময়ত গুপ্ত হত্যা হৈছে বুলি কওঁ 96-97 চনৰ পৰা, তাৰ 3-4 বছৰমানৰ আগতে কিন্তু পৰেশ বৰুৱাৰ পৰিয়ালত আক্ৰমণ হৈছে, তাৰ 3-4 বছৰ আগতে অসমত কেইবাজনো পৰিয়াল আছে, অৰ্থাৎ ই চেগা চুৰুকাকৈ 93-94 চনৰ পৰাই আৰম্ভ হৈছে, কিন্তু ই একদম সম্পূৰ্ণ বেছি হৈছে 96-97 চনত, আৰু তৰুণ গগৈ চৰকাৰ অহাৰ লগে লগে তেওঁলোকৰ এইটো এটা দাবী প্ৰতিশ্ৰুতি আছিল, ঘোষণা আছিল, শেষ হৈছে। আৰু সেই সময়ত এটা কথা ক'ব লাগিব, জ্যোতি শৰ্মা বুলি এজন ব্যক্তি তেওঁক হত্যা কৰাৰ পিছত আছুৱে গুৱাহাটীত এটা প্ৰতিবাদ দিলেছিল, সেইটোৱে বৃহত্তৰ প্ৰতিবাদ, তাৰ বাহিৰে অসমত কিন্তু এই হত্যাৰ বাহিৰে পৰাগ কুমাৰ দাস সাংবাদিক প্ৰয়াত সাংবাদিক নিৰ্ভীক সাংবাদিক তেখেতৰ হত্যাৰ সময়ত প্ৰতিবাদ হৈছিল, তাৰ বাহিৰে কিন্তু বেছিভাগ হত্যাতেই খুব অৰ্গেনাইজ আৰু ডাঙৰ প্ৰতিবাদো হোৱা নাছিল, আৰু ইয়ে তেওঁলোকক মানে অলপ মানে চল দিলে চল পায় বুলি কোৱা হয় নহয়, তেওঁলোকৰ সাহস বাঢ়ি গৈছিল, আৰু ইটোৰ পিছত সিটো অতি জঘন্য ঘৃণনীয় কাণ্ড সংঘটিত কৰিবলৈ সাহস পালে। যাই নহওক, আলোচনাপন্থী আলফাৰে কেন্দ্ৰীয় চৰকাৰৰ যি শান্তি চুক্তি সম্পন্ন হ'ব সেয়া অতি গুৰুত্বপূৰ্ণ। 44 বছৰীয়া এটা সংগ্ৰাম আংশিকভাৱে সমাধান হোৱাৰ সম্ভাৱনা থাকিব পাৰে, মানে চাওক মোৰ এনেকুৱা লাগিছে, অসম চুক্তিখন যেতিয়া স্বাক্ষৰ কৰিব গৈছিল তেতিয়া সেই চনত যেতিয়া আন্দোলনটো একেবাৰে পূৰা সৰ্বাধিক বৃহৎ এটা শক্তিশালী আন্দোলন হৈ আছিল, সেই সময়ছোৱাত ইন্দিৰা গান্ধীয়ে খুদ নিজে 1966 বৃত্তিবৰ্ষ হিচাপেও তেওঁলোকে কৈছিলে, অৰ্থাৎ তেওঁলোকে তেতিয়া কিছু বেছি দিবলৈ বিচাৰিছিল, কিন্তু সেইটো সময়ত নল'লে 85 চনত অতি দুৰ্বল হ'ল, আন্দোলনৰ প্ৰতি সমৰ্থন নাইকিয়া হৈ গ'ল, আন্দোলন মানুহে প্ৰায় পাহৰি যোৱাৰ নিচিনা হ'ল, সেইটো সময়ত দুৰ্বল নেতৃত্বই গৈ 71 চন আৰু এখন ভ্ৰান্তিকৰ বা আমাৰ কাৰণে খুব যিটো কাৰণে আমি আন্দোলন কৰাই নাছিলোঁ, যিবোৰ পাব লাগিছিল তাৰ ওলোটা কিছুমান চুক্তি স্বাক্ষৰ কৰি গুচি আহিলে। আজিৰ তাৰিখত মই ভাবোঁ যে ৰবীন্দ্ৰ ৰাজখোৱাৰ নেতৃত্বৰ আলফা দুৰ্বলতম স্থিতিত আছে, তেওঁলোকৰ সিমান বাৰ্গেইন পাৱাৰ নাই, তেওঁলোকে সিমান দাম দৰ কৰি খুব বৃহৎ একো আনিব নোৱাৰে। মই ভাবিছোঁ যে তেওঁলোকে অসমৰ কাৰণে বিশাল বৃহৎ কি আনিব পাৰে সেইটো এটা এই মুহূৰ্তত চাবলগীয়া কথা হৈ আছে, কিন্তু এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ কথা আছে, যথেষ্ট সংখ্যক আমাৰেই যুৱক যুৱতী, আমাৰেই জ্যেষ্ঠ কনিষ্ঠ, তেওঁলোক আলফালৈ গৈছিল, তেওঁলোকে পাক চক্ৰৰ পৰা উভতি আহিছে, তেওঁলোকৰ ভৱিষ্যতৰ কথা আছে,
তেওঁলোকৰ সংস্থাপন লাগে, তেওঁলোকৰ পৰিয়ালবোৰ যাতে চলি থাকিব পাৰে। কাৰণ বৰ করুণ কাহিনী ল'ৰা ছোৱালীবোৰ যেতিয়া দেখিব, মহিলাসকল যেতিয়া দেখিব, মই ফটো এলবাম এটা মোৰ হাতত আছে আলফা কেম্পছৰ, তাত অজস্র মহিলা শিশু ল'ৰা ছোৱালী ফটোবোৰ কেতিয়াবা মই যদি চাওঁ এলবামটো মই যোনদিনা খোলো, পৰিয়াল হিচাপেও আছিলে কেম্পত, মোৰ বেয়া লাগে, মোৰ এতিয়াও কেতিয়াবা মানে মনটোৱে বেয়া লাগি যায় সেই ফটোখিনি থাকি। মই বহুদিনৰ পৰা ফটোখিনি কাৰোবাক দি দিবলৈ মই চেষ্টাই কৰি আছোঁ, কাৰণ এই যে জগতখনত সেই মানুহবোৰ, সেই ল'ৰা ছোৱালীবোৰ কি হৈ গ'ল ভাবিলে ভয় খাওঁ। দুই চাৰি ল'ৰা ছোৱালী ডাঙৰ হ'ল, আহি মই তেওঁলোকক ডেকা বা গাহৰি হোৱাৰ পিছত তেওঁলোকৰ সন্তানবোৰক মই কাৰোবাৰ কাৰোবাক লগো পাইছোঁ, কিন্তু এই দীঘলীয়া পৰিক্ৰমাৰ পিছত তেওঁলোকৰ ভাল, তেওঁলোকে যেন চলি কৰি এটা এটা হতাশগ্ৰস্ত শ্ৰেণীৰ সৃষ্টি নহওক, তেওঁলোকে যাতে সন্মান সহকাৰে মূৰ দুৱাই কিবা এটা কৰি খাই থাকিব পাৰে, তেওঁলোকৰ যাতে এটা সংস্থাপন থাকে, সেইটো এটা আমাৰ কাৰণে বৰ গুৰুত্বপূৰ্ণ কথা। তাৰ বাহিৰে আমি অসমৰ জনতাই ডেফিনেটলি বিচাৰিব স্পষ্টভাৱে যে অসমৰ কাৰণে কিবা দিয়ক, কিন্তু এইটো কথা ভাবিব পাৰি যে নিৰ্বাচনৰ প্ৰাকখনত নৰেন্দ্ৰ মোদী চৰকাৰে যথেষ্ট উৎসাহেৰে মাতিনি এখন চুক্তি কৰিব বিচাৰিছে, সন্মুখত নিৰ্বাচন আছে, নিৰ্বাচনত তেওঁলোকে এই কথাটো ক'ব পাৰিব যে মই অসম আমি অসমতে এই চুক্তি কৰিলোঁ, আমি ইমান দীঘলীয়া 44 বছৰীয়া সংগ্ৰাম এখন কৰিলোঁ, তাৰ বাবে নিশ্চিতভাৱে তেওঁলোকে অসমক কিবা দিবলৈ চেষ্টা কৰিব নিচিনা মোৰ লাগিছে। এই সময়খিনিৰ কাৰণে অপেক্ষা কৰি থকা হৈছিল নেকি বাৰু? আচলতে এই চুক্তিখনৰ পৰা সাংঘাতিক বহুত বেছি পাম বুলি আশা কৰিব পৰা অৱস্থাত নাই, কিন্তু চৰকাৰে যদি ভাবে যে চুক্তিখনৰ নামতে আমি কিবা দিওঁ তেতিয়াহ'লে হ'ব, কিন্তু এই মুহূৰ্তত অৰবিন্দ ৰাজপা বা আলফা সিমান শক্তিশালী স্থিতিত নাই। এই শান্তি চুক্তিখনে বিজেপিক সহায় কৰিব নেকি নিৰ্বাচনত, লোকসভা নিৰ্বাচনৰ বাবে? চাওক, আজিৰ তাৰিখত পৰেশ বৰুৱা স্বাধীনৰ এটা গোটৰ মুৰব্বী হৈ তেওঁলোক বাহিৰত আছে, নিৰ্দিষ্ট সংখ্যক যুৱক যুৱতী তেওঁলোকৰ সদস্যভৰ্তি হৈ আছে, যি কথা মুখ্যমন্ত্ৰীও কৈছে, ডিজিপিও কৈছে, সেইটো এটা আমি খবৰবোৰ পাই আছোঁ। তেওঁলোকে আজিৰ তাৰিখত ক'ৰবাত হ'লেও গ্ৰেনেড ফুটাইছে বা কিবা কিছু কুটাঘাত কাৰ্যকলাপ আছে, অৰ্থাৎ তেওঁলোকৰ কিছু একদম নিৰ্দিষ্টভাৱে এটা এটা সক্ৰিয়তা আছে। সেই কথাটো যে কিমান সক্ৰিয়তা আছে সেইটো আপুনি মই কৈ দিয়াটো বিতৰ্কিত কৰিব, সক্ৰিয়তা বৃহৎ পৰিসৰ হ'ব পাৰে, কম পৰিসৰ হ'ব পাৰে, কিন্তু তেওঁলোকে শক্তিশালীভাৱে অৱস্থান লৈ আছে। সেই সময়ছোৱাত তাৰে মাত্ৰ এটা গোটৰ সৈতে কৰিছে যিসকল কিছু নিজৰ দাবীৰ পৰা অলপ লৰিছে, তেওঁলোকে কি কৰিব কি পাবতকৈ এতিয়া আমি চাব লাগিব যে যিসকল যুৱক গৈ আছে বা পৰেশ বৰুৱা তেখেতৰ শান্তি প্ৰক্ৰিয়াত তেওঁৰ যোগদানটো বৰ গুৰুত্বপূৰ্ণ হ'ব, কাৰণ আজি এটা শেষ হ'ব, কাইলৈ নতুনকৈ এটা আৰম্ভ হ'ব, সেই পৰিৱেশটো হ'ব নালাগে। আৰু অসমৰ মানুহে বিচাৰে যে শান্তিপ্ৰিয় এটা পৰিৱেশ ঘূৰি আহক। আমাৰ মানুহে দীঘলীয়া দিন ধৰি যুদ্ধ সংগ্ৰাম কৰিছে, অনাহকত আমিতো কাকো আক্ৰমণ কৰিব যোৱা নাছিলোঁ ইতিহাসত, যদি আপুনি যদি আহোমৰ দিনৰ পৰাই চাই বা তাৰ আগৰ দিনৰ পৰাই চাই, অনাহকত আমি যুদ্ধ বিগ্ৰহক নিজৰ সুৰক্ষাৰ কাৰণে কৰি থাকিবলগীয়া এটা পৰিৱেশ হৈ আমাৰ যথেষ্ট ক্ষতি হৈছে। আমাৰ কৃষ্টি, সংস্কৃতি, ভাষা, সমগ্ৰ এলেকা, ধন, জন, অৰ্থনৈতিক বৃহৎ ক্ষতিৰ সন্মুখীন হৈছোঁ। এতিয়া আমাৰ এই এলেকাটোত বিকাশ লাগে, আমাৰ যুৱক যুৱতীসকলে সংস্থাপন পাব লাগে, আমাৰ এটা সুন্দৰ শান্তিপূৰ্ণ ভৱিষ্যত হ'ব লাগে, উন্নয়ন যি আছে সেয়া গৈ গাঁৱে ভূঞে ভিতৰুৱা এলেকাবোৰ পাব লাগে। আৰু কাইলৈ হয়তো মানুহে ভাবিব লাগে যে যে আমি অতি সুন্দৰ মুকলিমূৰীয়াভাৱে এখন নাগৰিক হিচাপে গৌৰৱেৰে বুকু পিন্ধাই ক'ব পৰা এটা পৰিৱেশ আমাক লাগে। গতিকে কি দিছে কি নিদিছে মই খুব সাংঘাতিক দিব বুলি আশা কৰা নাই, কিন্তু এটা কথা যে নিৰ্বাচনৰ প্ৰাকমুহূৰ্তত মোদী চৰকাৰে, নৰেন্দ্ৰ মোদীয়ে, প্ৰধানমন্ত্ৰীয়ে বা অমিত শ্বাহ, গৃহমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাও গৈছে, তেওঁলোকে নিশ্চিতভাৱে ইয়াক এটা ইলেকশ্যনৰ নিৰ্বাচনৰ প্ৰাকমুহূৰ্তত সফলা এটা হিচাপে গণ্য কৰিব পৰাকৈ কিছু কথা সন্নিৱিষ্ট কৰিব। কিন্তু এই কি সন্নিৱিষ্ট হওক নহওক এইটো পিছৰ কথা, কিন্তু গৰ্বৰে আমাৰ এলেকাৰ মানুহে এটা নিজৰ ভৰিত থিয় হৈ জীয়াই থাকিব পৰা এটা পৰিৱেশ ৰচনা কৰাটোৰ কাৰণে দায়বদ্ধতা আছে। গতিকে চুক্তিত কিবা দিয়ক নিদিয়ক, কিন্তু ইয়াৰ সকলো মানুহে যাতে মূৰ তুলি গৰ্বৰে নিজৰ ভৰিত থিয় হৈ আনৰ ওপৰত নিৰ্ভৰশীল নোহোৱাকৈ প্ৰতিটো উঠি অহা প্ৰজন্মৰ যুৱক যুৱতী থাকিব পাৰে, সেই ব্যৱস্থা কৰি দিয়াটো সেই মুহূৰ্তত আমাৰ কাৰণে আটাইতকৈ গুৰুত্বপূৰ্ণ হ'ব। ধন্যবাদ, বহুতখিনি কথা আমি জানিলোঁ। এই অনুষ্ঠানটি চাই থকাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ, নমস্কাৰ।